সকলো সময়তে গাই থাকে মই তেওঁক বহুত ভাল পাওঁ অন্তৰা তুমি দুডাল বেলেগ বেলেগ ধৰণৰ ৰিবন মাৰিছা অ মা মোৰ দুয়োটা ৰঙেই ভাল লাগে এইবাবে মই দুয়োডাল একেলগে মাৰিছো ঠিক আছে যেনেদৰে তুমি ভাল পোৱা বলা তোমাৰ লাঞ্চ বক্স লোৱা কোনেও মোৰ লগত কথা নাপাতে হয়তো মই তেওঁলোকৰ গোটৰ সদস্য হোৱাৰ যোগ্য নহয় সকলোৰে ওচৰত ধুনীয়া ধুনীয়া টিফিন আছে আৰু সকলোৱে একেলগে আহাৰ খায় কোনেও মোৰ লগত নিজৰ আহাৰ ভাগ নকৰে মই বহুত অকলশৰে অনুভৱ কৰোঁ হেল্ল' অন্তৰা তুমি মোৰ লগত বাহিৰলৈ যাব বিচৰা নেকি তুমি ঠিকে আছানে মই মন কৰিছো তুমি কিবা চিন্তাত আছা সকলো ঠিক আছেনে মোৰ কোনো বন্ধু নাই মই নিজকে বহুত অকলশৰীয়া অনুভৱ কৰোঁ যেতিয়াই মই তেওঁলোক সকলোকে ইজনে সিজনৰ লগত কথা পতা খেলা আৰু গান গাই থকা শুনো তেতিয়া মোৰ এনে লাগে যেন মই সেই গোটৰ সদস্য হ'ব নোৱাৰিম কোনেও মোৰ সিহঁতৰ আশে পাশে থকাটো নিবিচাৰে কোনেও মোৰ লগত টিফিন ভাগ নকৰে মই লাঞ্চ ব্ৰেকৰ সময়ত সদায় অকলশৰে খাওঁ অন্তৰা মই গৰ্বিত যে তুমি নিজৰ মনোভাৱ ব্যক্ত কৰিছা তোমাৰ মাৰাই পুষ্টিকৰ আহাৰ দিছে যি নেকি এটা ধুনীয়া টিফিন বক্সতকৈ বহুগুণে উত্তম মই বুজিব পাৰো যে বহু সময়ত এয়া তোমাৰ বাবে বৰ কঠিন হয় কিন্তু তোমাৰ ভিতৰত এই পৰিস্থিতিসমূহতো ইতিবাচকভাৱে কাম কৰাৰ ক্ষমতা আছে তুমি অকলশৰীয়া নহয় তুমি নিজে বাছি লোৱা উপায়সমূহেৰে এই মনোভাৱৰ সন্মুখীন হ'ব পাৰা যেতিয়াই মই নিজৰ ভাৱনাসমূহক নিয়ন্ত্ৰণ কৰিব নোৱাৰা হওঁ তেতিয়া মোৰ মায়ে এই গানটো গাবলৈ কয় আৰু ইয়াৰ পৰা মই শান্তি পাওঁ অ' এইকাৰণে তুমি চুকত বহি এই সুৰটো গুণগুণাই আছিলা গুড মৰ্ণিং ষ্টুডেণ্টছ অনুগ্ৰহ কৰি মন দিয়া গুড মৰ্ণিং ষ্টুডেণ্টছ অনুগ্ৰহ কৰি মন দিয়া আমাৰ বিদ্যালয়ে আন্তঃবিদ্যালয় গীত প্ৰতিযোগিতাৰ আয়োজন কৰিছে যদি তোমালোকে ইয়াত অংশগ্ৰহণ কৰিব বিচাৰা তেন্তে ইয়ালৈ আহা আৰু শ্ৰেণীটোৰ বাবে কেইশাৰীমান গুৱাহী ঠিক আছে আৰম্ভ কৰোঁ ভাল প্ৰয়াস কৰিছা আৰু কোনোবাই অন্তৰা তুমি শ্ৰেণীত তোমাৰ প্ৰতিভা দেখুৱাবলৈ বিচাৰা নেকি দেখুৱাব পাৰো অন্তৰাই নিজৰ প্ৰত্যাহ্বানপূৰ্ণ মনোভাৱক নিয়ন্ত্ৰণ কৰিলে যেনেকৈ তাই নিজৰ শ্ৰেণীৰ সন্মুখত থিয় হৈছিল তেনেকৈ সেই সাহসেৰে পুনৰ তাই আন্তঃবিদ্যালয় গীত প্ৰতিযোগিতাত নিজৰ প্ৰতিভা চমক দেখুৱাবলৈ প্ৰস্তুত বা এই ছোৱালীজনীৰ কণ্ঠ ইমান ভাল এই গান মোৰ বহুত ভাল লাগিল এয়া আমাৰ ছোৱালী আন্তঃবিদ্যালয় গীত প্ৰতিযোগিতাৰ প্ৰথম পুৰস্কাৰ দিয়া হৈছে অন্তৰাগ মনোভাৱ বুজা আৰু নিয়ন্ত্ৰণ কৰা বৰ গুৰুত্বপূৰ্ণ আমাৰ চোৱা শুনা গোন্ধ লোৱা স্পৰ্শ কৰা আৰু চিন্তা কৰা ক্ষমতাসমূহৰ দৰেই অনুভৱ কৰাৰ ক্ষমতাও আত্ম সচেতনতাৰ বাবে সমানেই গুৰুত্বপূৰ্ণ কিশোৰ অৱস্থাত মনোভাৱক ব্যক্ত কৰাৰ ক্ষমতা বহুত গুৰুত্বপূৰ্ণ হয় কাৰণ সেই সময়ত কিশোৰসকল মানসিক চাপৰ মুখামুখি হয় সদায় মনত ৰাখিব আপুনি অকলশৰীয়া নহয় আৰু আপুনি নিজৰ ভাৱনাসমূহক আনৰ আগত প্ৰকাশ কৰা উচিত আপোনাৰ ভিতৰত প্ৰেম আৰু সহযোগিতাৰ ভাৱনা আছে আৰু আপোনাৰ মানসিক স্বাস্থ্য তথা মানসিক সুস্থতা বহুত গুৰুত্বপূৰ্ণ